পাতত দিয়া মাছৰ কণী এইটো আমাৰ ঘৰত সকলোৰে ফেভাৰিট আৰু পাতত দিয়া যিকোনো বস্তু খাই খুবেই ভাল লাগে নহয়নে সেয়ে ভাবিলো আজি পাতত দি মাছৰ কণীৰ এটা ৰেচিপি বনাও আৰু লগতে আপোনালোকৰ মাজতো শ্বেয়াৰ কৰিলো আশা কৰো ভিডিওটোৰ শেষলৈকে চাব আৰু ভিডিওটি ভাল পালে লাইক কমেন্ট শ্বেয়াৰ লগতে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এতিয়া প্ৰথমতে কলপাত এখন কাটি লৈছো লগতে মেষ্টা টেঙাৰ পাত কেইটামানো ছিঙি লৈছো আৰু এয়া হৈছে মাছৰ কণী মই এটা বিলাহী সৰু সৰু কৰি কাটি লৈছো বিলাহী দিলে এটা জুইচি ফ্লেভাৰ আহে আৰু লগতে এয়া সৰু সৰু কৰি পিয়াজ এটাও কাটি লৈছো আৰু এয়া মই দুটামান মান ধনিয়াৰ পাতো সৰু সৰু কৰি কাটি লৈছো মান ধনিয়া দিলে এটা ধুনীয়া সুগন্ধ আহে আপুনি ইয়াত ধনিয়াৰ পাতো ব্যৱহাৰ কৰিব পাৰে কিন্তু মোৰ লগত নাছিলে আৰু এয়া হৈছে মেষ্টা টেঙাৰ পাত কেইটাও মই সৰু সৰু কৰি কুটি লৈছো লগতে এটা কেঁচা জলকীয়া লৈছো লগতে অকণমান ভোট জলকীয়াও কাটি দিছো মই এতিয়া সোৱাদ অনুসৰি এচামুচ নিমখ দিছো এচামুচ হালধি গুৰি দিছো লগতে সৰিয়হ তেল অকণমান দিছো আৰু এয়া অলপমান ধনিয়া গুৰি দিছো এতিয়া আটাইখিনি ভালদৰে সানি লৈছো ভালদৰে সানি লোৱাৰ পিছত এয়া কলপাতখন অকণমান মই জিয়ত সেকি লৈছো এনেদৰে সেকি ললে কলপাতখন বান্ধিলে ফাটি নাযায় আৰু তাত মই গোটেইখিনি মাছৰ কণীয়ে এনেদৰে দি দিছো আৰু এইদৰে ভালদৰে সাৱধানে আটাইখিনি বান্ধি লৈছো এতিয়া এটা টিফিনত এনেদৰে সুমাই লৈছো আৰু ঢাকনিখন লগাই দিছো এতিয়া কুকাৰ এটাত অকণমান পানী দিছো আৰু কুকাৰৰ পানীৰ ভাপত এইদৰে বাটিটো দি ভালদৰে সিজিব দিছো কুকাৰৰ ঢাকনি লগাই দিছো আৰু কুকাৰৰ দুটা হুইসেল অহাৰ পিছত ঢাকনিখন খুলিছো আৰু এয়া বাটিটো ওলাই আনিছো আৰু এতিয়া প্লেট এখনত এনেদৰে সাৰ্ভ কৰিছো দেখিবলৈ ইমান ধুনীয়া লাগিছে নহয়নে আৰু খাবলৈ বহুতে ধুনীয়া হৈছে ৰেচিপিটো কেনেকুৱা পালে জনাবচোন তেন্তে আজিলৈ আহিছো